ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী অসমৰ কেনেকে চূড়ান্ত হ'ব এই সম্পৰ্কত আমাক বিভিন্নজনে বিভিন্ন প্ৰশ্ন বিভিন্ন সময়ত কৰি আহিছে। সেই সম্পৰ্কত আমাৰ স্পষ্ট অভিমত হ'ল গোটেই দেশখনতে কৰোণা মহামাৰীৰ পৰিপ্ৰেক্ষিতত সুপ্ৰিম কোৰ্টৰো যি শুনানিৰ ব্যৱস্থা ই মুকলি হোৱা নাই আৰু সেই মুকলি নোহোৱাৰ কাৰণেই ৰাষ্ট্ৰীয় নাগৰিক পঞ্জী সংক্ৰান্তীয় আমাৰ মহাসংঘৰ যি গোচৰ সেই সাংবিধানিক বিচাৰপীঠত আছে। আৰু উল্লেখযোগ্য যে মাননীয় অৱসৰপ্ৰাপ্ত মুখ্য ন্যায়াধীশ ৰঞ্জন গগৈ ডাঙৰীয়াই সুপ্ৰিম কোৰ্টত 2019 চনৰ 13 আগষ্টত তেওঁ স্পষ্টভাৱে এটা নিৰ্দেশ জাৰি কৰি থৈ গৈছে। তাত তেওঁ স্পষ্টভাৱে লিখিছে যে অসমৰ এই নাগৰিকপঞ্জীৰ চূড়ান্ত কৰা বিষয়টো মহাসংঘৰ গোচৰত 5 জনীয়া সাংবিধানিক বিচাৰপীঠে দিবলগীয়া ৰায়ৰ ভিত্তিতহে চূড়ান্ত হ'ব। গতিকে সেইকাৰণে এই বিষয়টো লৈ বিভিন্ন দল সংগঠনে বিভিন্ন সময়ত বিভিন্ন ধৰণৰ খেলিমেলি কথা কৈ মানুহক বিভ্ৰান্তি কৰাৰ চেষ্টা কৰি আছে। সেইকাৰণে আমি স্পষ্ট কৰিব খুজিছোঁ যে অসমৰ জনগণে এই ক্ষেত্ৰত কেৱল মাথোন লক্ষ্য ৰখা উচিত যে সাংবিধানিক বিচাৰপীঠে কি ৰায় দিয়ে আৰু সাংবিধানিক বিচাৰপীঠে সংবিধানৰ গণ্ডীৰ ভিতৰত আৰু সংবিধান উলংঘা নকৰাকৈ ৰায় দিব লাগিব। কাৰণ সংবিধান উলংঘা কৰি এখন দেশৰ মানে উচ্চতম ন্যায়ালয়ে দেশৰেই এটা অংশৰ বা এখন ৰাজ্যৰ লোকক কেতিয়াও তেওঁলোকে বৈষম্যমূলক আচৰণ কৰিব নোৱাৰে। গতিকে সেইকাৰণে আচলতে এই ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী সংক্ৰান্তীয় গোটেই কথাবোৰ ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ ভিত্তিবছৰৰ পৰা আৰম্ভ কৰি বিদেশী নাগৰিকত্ব বিদেশীৰ সন্তানৰ নাগৰিকত্ব এই ইত্যাদি বহুবোৰ কথা চূড়ান্ত হ'ব সাংবিধানিক বিচাৰপীঠে দিবলগীয়া আগন্তুক ৰায়ৰ ভিত্তিত। নিশ্চিতভাৱে সাংবিধানিক বিচাৰপীঠ বহিব আৰু কোৰ্ট মুকলি হ'ব আৰু সাংবিধানিক বিচাৰপীঠত অসমৰ ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীৰ বিষয়টো চূড়ান্ত হ'ব। গতিকে সেইকাৰণে এই বিষয়টোলৈ কোনো ধৰণৰ খেলিমেলি নকৰিবলৈ আৰু অন্য কোনো দল সংগঠনৰ বা তথাকথিত বুদ্ধিজীৱীৰ কোনো কথা জনসাধাৰণক নুশুনিবলৈ বা তেওঁলোকে কোৱা মিছা কথাবোৰৰ আশ্ৰয় আৰু প্ৰশ্ৰয় নিদিবলৈ আমি স্পষ্টভাৱে অসমৰ জনগণক খিলঞ্জীয়া জনগণক আমি আহ্বান জনাইছোঁ।